হয় নিশ্চয়কৈ কব লাগিব ৰাজ্যত যি বান বিভীষিকা দেখিবলৈ পোৱা গৈছিল তেনে ক্ষেত্ৰত কিন্তু দৰং জিলাৰ যি ধনশ্ৰী নৈ সেই ধনশ্ৰী নৈৰ প্ৰবাল ফুটে কিন্তু বহুতৰে ঘৰ নদীত যা গৈছিল তা এতিয়া বৰ্তমান বানপানীৰ যি পৰিস্থিতি উন্নত হোৱাৰ লগে লগে কিন্তু গৰাখহনীয়াই দেখিবলৈ পোৱা গৈছে মই এই মুহূৰ্তত বৰ্তমান উপস্থিত আছোঁ দৰং জিলাৰ দলগাঁও সমষ্টিৰ অন্তৰ্গত চামপুৰৰ খেৰণী চাপৰিত আৰু খেৰণী চাপৰিত এতিয়া হাজাৰ হাজাৰ মাটি এতিয়া নদী বুকুত যা গৈছে গৰাখহনীয়াৰ কবলত পৰিছে আৰু ইয়াতে প্ৰায় বহুতৰো ঘৰ আছিল আৰু ঘৰসমূহ এতিয়া পানীত যা গৈছিল এতিয়া বৰ্তমান কিন্তু এতিয়া গৰাখহনীয়া কবলত পৰিছে খেতিপথাৰকে ধৰি বহুতৰ খেতিপথাৰ এনেদৰে গৰাখহনীয়া কবলত পৰিছে বিভাগীয় কৰ্তৃপক্ষৰ যি ফালৰ পৰা জিঅ' বেগ হওক বা বিভিন্ন ধৰণৰ যি আপোনাৰ ক'ব লাগিব যি বিলাসী আঁচনি সেই আঁচনিসমূহ যাতে এই গৰাখহনীয়া ৰোধ কৰিবৰ কাৰণে তেওঁলোকক দিয়ে যেন আৰু তেওঁলোকে এতিয়া চিন্তিত হৈ পৰিছে মই টাইমেটৰ দৰ্শকক এক্সক্লুচিভ দৃশ্য আপোনালোকক দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ খেৰণী চাপৰিৰ পৰা আৰু খেৰণী চাপৰিত কিন্তু এতিয়া একাংশ লোকৰ এতিয়া লোকৰ খেতিপথাৰ এতিয়া গৰাখহনীয়া কবলত পৰিছে ধনশ্ৰী নৈ প্ৰবাল সুতে এতিয়া বৰ্তমান ক'ব লাগিব গৰাখহনীয়া কবলত পৰা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ মোৰ সহযোগী দেখুৱাই আছে সামগ্ৰিক পৰিৱেশটো বহুতৰ খেতিপথাৰ এতিয়া নষ্ট হৈছে আৰু এই গৰাখহনীয়া ৰোধ কৰিবৰ কাৰণে তেওঁলোকক বান দিয়ক বা জিঅ' বেগৰ প্ৰয়োজন আছে আৰু আমাৰ সৈতে বৰ্তমান বহুত লোক আছে ইয়াতে খেৰণী চাপৰিৰ বাকী আছে আৰু আমি পোনে পোনে তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম দাদা আপোনাৰ কাষত আহিছোঁ কি ক'ব যিহেতু আপোনালোকে গৰাখহনীয়াৰ কবলত পৰিছে এই ক্ষেত্ৰত আপুনি কি ক'ব আমি ধনশ্ৰী নৈৰ গৰাখহনীয়াৰ কবলত পৰিছোঁ বহুত ক্ষতি কৰিছে ধনশ্ৰী নৈয়ে আগে পিছেও কৰে এইবাৰ বেছি কৰিছে ধনশ্ৰী নদীটো বহুত দূৰত আছিল এতিয়া আমাৰ এটা ৰিং বান আছে পোনে পোনে পৰাই ৰিং বান আহি পালে এতিয়া আমি বিধায়ক মজিউৰ ৰহমান ডাঙৰীয়াক বিনম্ৰভাৱে অনুৰোধ জনাওঁ তেওঁ আহি ফালে যাতে চাই ফালে ইয়াৰ কিবা এটা বিহিত ব্যৱস্থা কৰে তাৰমানে বৰ্তমান বাঁহেদি তাৰমানে কিবা এটা প্ৰডাকশ্যন দিলেও আমাৰ আমি এই গৰাখনীয় কবলৰ পৰা উদ্ধাৰ পাম আমাৰ মোটামুটি হাজাৰ হাজাৰ বিঘা মাটি গৈছে কমচে কম 450 বিঘা মৰাপাট খেতি গৈছে আৰু এনে মাটি আছিল মাটি হাজাৰ হাজাৰ বিঘা মাটি গৈছে গৰাখনীয় কবলত গুচি গৈছে এতিয়া আমি বিনম্ৰভাৱে অনুৰোধ জনাওঁ বিধায়ক মুজিব ৰহমান ডাঙৰীয়াক তেওঁ যাতে অতি সোনকালে আহি পেলাই আমাৰ এই জেগাখিনি চাই খেৰণী চাপৰি জেগাখিনি চাই তেওঁ যাতে এটা প্ৰডাকশ্যনৰ ব্যৱস্থা কৰে লগত আমি আমাৰ জি পিৰ প্ৰেচিডেণ্ট আছে ৰফিকুল ইছলাম ডাঙৰীয়া তেওঁকো অনুৰোধ কৰিছোঁ তেওঁ যাতে আহি পেলাই আমাৰ লগত থাকি কিবা এটা বিহিত ব্যৱস্থা কৰে নহ'লে যদি এই ৰিং বান্ধটো খহি যায় ৰিং বান্ধটো খহি গ'লে ইফালে হাজাৰ হাজাৰ বিঘা মাটি হাজাৰ হাজাৰ মানুহ এই কবলত পৰিব ধনশ্ৰী নদী হৈ যাব জনাইছোঁ আৰু মোৰ সৈতে আৰু লোক আছে আৰু মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু আপোনালোকে এতিয়া বৰ্তমান গৰাখহনীয়া কবলত পৰিছে কি ক'ব এই ক্ষেত্ৰত কি ক'ম এইফালে আমি ৰিজাৰ্ভত মাটি ভাঙি ভাঙি গৈ আছে আৰু এইফালে আমাৰ অসুবিধা হৈ আছে খেতি মাটিতো গৈছে আৰু ঘৰ বাৰী হৈ গৈছে আৰু অলপ গ'লে তাৰমানে আৰু কেনেকুৱা অৱস্থা হ'ব সেইটো আৰু ক'বলৈ কথা নাই একদম মানুহৰ হাহাকাৰ লাগি যাব এইটোৱেই বিচাৰোঁ যে আমাৰ এইটো কোনো ব্যৱস্থা কৰিব লাগে চৰকাৰক এইটোৱে আপুনি জানালোঁ ধৰক আমাৰ এইটো দলগাঁও সমষ্টিৰ আৰিমাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত খেৰণী চাপৰি গাঁও এই গাঁওখন আগৰে পৰা ধনশ্ৰী নদীয়ে খহাই আছে ইফালে বহুত ঘৰ বাৰী আছিল মাটি বাৰী আছিল হ্যাঁ সকলো খহাই লৈছে তেওঁলোকে এতিয়া জৰুলা হৈ আছে জৰুলা কিমান মানুহ ইয়াৰ পৰা গুচি গৈছে আৰু বৰ্তমান যি অৱস্থা হৈছে ধনশ্ৰী নদীত খহাই আছে অলপখিনি আছে মাত্ৰ 10 নল জেগা মানে আছে এটা ৰিং বান আছে ৰিং বান পালেই ৰিং বানটো ভাঙি ল'লে আমাৰ ইফালে ঘৰ বাৰীতো যাবই আৰু মাটি বাৰী সকলো সংগ হ'ব গতিকে ইয়াৰ প্ৰতিকাৰৰ বাবে আমি বিধায়ক মহোদয় তথা বিভাগীয় কৰ্তৃপক্ষক টানি অনুৰোধ জনাওঁ যাতে আমাৰ ইয়াত এটা সুন্দৰ ধৰণৰ প্ৰডাকশ্যন দিলে আমি সকলোৱে এই ধনশ্ৰীৰ কবলৰ পৰা ৰক্ষা পাম আহ্বান জনাইছিলোঁ আমি আগৰ বিধায়কজনক আহ্বান জনাইছিলোঁ প্ৰেচিডেণ্ট আছিল ডিষ্ট্ৰিক্ট আছিল তেওঁলোকক আমি কিমানবাৰ কৈছোঁ তেওঁলোকে কাণসাৰ দিয়া নাই এতিয়াও আমি আমাৰ প্ৰেচিডেণ্ট আছে ৰফিক আলী বা ডিষ্ট্ৰিক্ট আনচাৰুল তেওঁলোককো আমি জনাইছোঁ আৰু তেওঁলোকক
আমি বিনম্র অনুরোধ এতিয়াও জনাও যাতে তেওঁলোকও আহি এইটো চোৱা চিতা কৰি ইয়াৰ সুন্দৰ এটা প্ৰতিকাৰ কৰে। ধন্যবাদ জনাইছোঁ। আৰু মই আপোনালোকক কৈছোঁৱে যে গৰা খহনীয়াৰ কবলত পৰিছে চামপুৰৰ যিহেতু আৰিমাৰীৰ লোকসকল, আৰু এতিয়া শ শ বিঘা কিন্তু গৰা খহনীয়া কবলত পৰিছে। কিন্তু তেওঁলোকৰ এটাই প্ৰয়োজন আছে এতিয়া গৰা খহনীয়া ৰোধ কৰিবৰ কাৰণে, জিঅ' বেগয়ে হওক বা বাঁহৰ প্ৰটেকশ্যনে হওক, তেওঁলোকে এনেদৰে দলগাঁও সমষ্টিৰ বিধায়কৰ লগতে বিভাগীয় কৰ্তৃপক্ষক আহ্বান জনাইছে।